কিন্তু ঈদৰ বতৰত আমাৰ ৰাজনীতিবিদ সকলো শান্ত থকা নাই বিশেষকৈ অসমৰ ৰাজনীতিবিদ অসমৰ কংগ্ৰেছ তথা কংগ্ৰেছৰ মিত্ৰজোঁটৰ ৰাজনীতিবিদ সকলে আজি এক প্ৰকাৰ কবলৈ গলে ভেকচন প্ৰতিযোগিতাত ভাগ ল'লে অনুষ্ঠানৰ আৰম্ভণিতে আমি দুৰ্গা পূজাৰ কিছু দৃশ্য আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ দুৰ্গা পূজাৰ সময়ত আমি প্ৰশ্ন কৰিছোঁ এই ধৰণে যে আৰতি হৈ থাকে সেই সময়ত আমি কোনোবা মুছলমান ৰাজনীতিবিদক হাতত মলা লৈ বা ধূপ ধূনা লৈ আৰতি কৰা আপোনালোকে কেতিয়াবা দেখিছেনে দুৰ্গা হিন্দুৰ উৎসৱ ইয়াত ইছলাম ধৰ্মাৱলী লোকসকলে দুৰ্গা পূজাত আমাক শুভেচ্ছা জ্ঞাপন কৰে দুৰ্গা পূজাৰ পুৱাৰ ভাগত আমাৰ সকলোৰে মোবাইললৈ হিন্দুসকলৰ লগতে মুছলমান বন্ধুসকলৰ ফালৰ পৰা হোৱাটছএপত বাৰ্তা আহে হেপী পূজা বা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰে কিন্তু দুৰ্গা পূজাত যেতিয়া আৰতি হয় আপুনি কেতিয়াবা দেখা পাইছেনে বদৰুদ্দিন আজমলে গেৰুৱা বহন পৰিধান কৰি মূৰত ফুট লৈ এনেকৈ আৰতি নচা আপোনালোকে দেখা পাইছেনে কেতিয়াবা আপোনালোকে দেখা পাইছেনে আমিনুল ইছলামে এইদৰে ঢোলৰ তাৱে তাৱে হাতত আৰতি লৈ নৃত্য গীত কৰা দেখা পাইছেনে কৰিমুদ্দিন বৰভূঞাক আপুনি দেখা পাইছেনে ৰকী বুলিছিলক আপুনি দেখা পাইছে আপুনি কেতিয়াও দেখা নাপায় কিয়নো ঈদ এয়া দুৰ্গা পূজা হৈছে হিন্দুৰ উৎসৱ ঠিক তেনেদৰে ঈদ হৈছে মুছলমানৰ উৎসৱ দুৰ্গা পূজাত আমি শত্ৰু নাশ হোৱাটো বিচাৰোঁ দেৱীয়ে শত্ৰুক যাতে বিনষ্ট নাশ কৰে শান্তি আনি দিয়ে সেই বস্তু বিচাৰোঁ কিন্তু দুৰ্গা পূজাৰ দিনা আপুনি নেদেখিব কোনো এজন ইছলামপন্থী নেতাই মূৰত ৰঙা ফুট লৈ হিন্দুৰ ভোট পাবলৈ চেষ্টা চলোৱাটো নেদেখিব কিন্তু আমাৰ এই দুৰ্ভাগ্য যে আমাৰ হিন্দু নেতাসকলে ঈদৰ দিনটোত মুছলমানৰ ভোট পাবলৈ ভেকচন প্ৰতিযোগিতাত যেনেকৈ আমি সৰুতে ভাগ লৈছিলোঁ তেনেকৈ ভাগ লয় আজি ভেকচন প্ৰতিযোগিতাত ভাগ লোৱা দুজন নেতাক প্ৰথমে দেখুৱাব বিচাৰিছোঁ এই দুজন নেতা হৈছে গৌৰৱ গগৈ আৰু অখিল গগৈ অখিল গগৈ হিন্দু নেতা অখিল গগৈ গৈছে এটা মছজিদত তেওঁ মুছলমান ভোটাৰ আছে কিন্তু অখিলে হাতযোৰ কৰিছে সাধাৰণতে আমি ভগৱানৰ ওচৰত হাতযোৰ কৰি পূজা কৰোঁ কিন্তু গৌৰৱক মন কৰক গৌৰৱ গগৈ হাত মেলি দিছে আল্লাহৰ ওচৰত দোৱা বিচাৰিছে এটা প্ৰশ্ন হৈছে গৌৰৱ গগৈ বা অখিল গগৈ মছজিদত গৈ পূজা কৰাৰ প্ৰয়োজন নামাজ পঢ়াৰ প্ৰয়োজনীয়তা কি আছিল হয় তেওঁলোকে আজি মুছলমান ধৰ্মাৱলী লোকসকলক ঈদৰ শুভেচ্ছা জনাওক প্ৰতিজন মুছলমানৰ ঘৰলৈ যাওক ঈদ উপলক্ষে সাৱটি ধৰক শুভেচ্ছা জ্ঞাপন কৰক ঈদৰ উপহাৰ দিয়ক তাত ক'বলগীয়া একো নাই আমি সুধিব বিচাৰিছোঁ আমি যেতিয়া দুৰ্গা পূজা আয়োজন কৰোঁ কোনোবা মুছলমান নেতাই গেৰুৱা বসন পৰিধান কৰি হাতত ধূনা লৈ লৈ নৃত্য কৰে নেকি আজি ঈদৰ দিনা এওঁলোকে হঠাৎ ধৰ্ম পৰিৱৰ্তন হ'ল নেকি নামাজ পঢ়াৰ প্ৰয়োজনীয়তা কি আছিল এই প্ৰশ্নটোৰ উত্তৰ আজি এই বস্তুটো জনাৰ প্ৰয়োজনীয়তা আছে এজন মুছলমানে দুৰ্গা পূজাত নৃত্য গীত নকৰে বা আৰতি পূজা নকৰে এইকাৰণেই নকৰে এয়া হিন্দুৰ উৎসৱ আৰু এজন হিন্দুৱে এইদৰে নামাজ পঢ়ে কিয়নো আমি হিন্দু হৈ নাথাকোঁ আমি হ'লোঁ ধৰ্ম নিৰপেক্ষ আজি গৌৰৱ গগৈ প্ৰমাণ কৰিব বিচাৰিছে তেওঁ হিন্দু নহয় তেওঁ ধৰ্ম নিৰপেক্ষ অখিল গগৈ হিন্দু নহয় তেওঁ ধৰ্ম নিৰপেক্ষ কিন্তু মুছলমানজনে দুৰ্গা পূজাত নগ'লেও আমি আপত্তি নকৰোঁ আমি কওঁ যে এওঁ মুছলমান এওঁ ধৰ্ম নিৰপেক্ষ নহয় এতিয়া ধৰ্ম নিৰপেক্ষৰ ঠিকা কেৱল হিন্দুৱে লৈছে নেকি ধৰ্ম নিৰপেক্ষতাৰ ঠিকা গৌৰৱ গগৈ অথবা অখিল গগৈয়ে লৈছে নেকি এইবোৰ প্ৰশ্ন এতিয়া ভবাৰ প্ৰয়োজনীয়তা হৈ পৰিছে কেৱল অখিল গগৈ বা গৌৰৱ গগৈয়ে নহয় মুছলমানৰ ভোট পাবলৈ কংগ্ৰেছ তথা তেওঁলোকৰ মিত্ৰজোঁটৰ ৰাজনৈতিক দলবোৰে তেওঁলোকৰ প্ৰাৰ্থীবোৰে নিৰ্বাচনী বতৰত কেনেকৈ ভেকচন প্ৰতিযোগিতাত ভাগ লৈছে সেয়া মন কৰক ভেকচন প্ৰতিযোগিতাৰ ওপৰত আমাৰ এক বিশেষ প্ৰতিবেদন ঈদৰ নামাজত বহিছে যোৰহাট সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ গৌৰৱ গগৈ কাষত শিৱসাগৰৰ বিধায়ক অখিল গগৈ অখিল গগৈ ইয়াৰ পূৰ্বেও নামাজত বহা দেখা গৈছে কিয়নো অখিল গগৈ প্ৰতিনিধিত্ব কৰিছে শিৱসাগৰ বিধানসভা সমষ্টি য'ত বৃহৎ সংখ্যক মুছলমান ভোটাৰ আছে লোকসভা নিৰ্বাচনৰ এইবাৰৰ প্ৰাৰ্থী গৌৰৱ সেয়েহে অখিল গগৈৰ সৈতে একেলগে শিৱসাগৰত ঈদৰ নামাজত বহিছে গৌৰৱ গগৈ পূৰ্বে গৌৰৱ গগৈ কলিয়াবৰৰ সাংসদ আছিল কলিয়াবৰৰ প্ৰায় চাৰিটা সমষ্টিত ধৰ্মীয় সংখ্যালঘুৰ প্ৰাধান্য আছিল এই সমষ্টিত ঈদৰ নামাজত ভাগ লোৱা দেখা গৈছিল গৌৰৱ গগৈ কিন্তু এইবাৰ গৌৰৱ গগৈ কলিয়াবৰৰ নহয় যোৰহাট সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী যোৰহাটৰ ভোটাৰৰ মন জয় কৰিবলৈ এইকেইদিন সাংঘাতিক বিহু নাচিছে গৌৰৱ গগৈ সুযোগ পালে বিহু নাচি দিয়ে গৌৰৱ গগৈ মাজে মাজে চেলফি উঠে গৌৰৱ গগৈ ইয়াৰ লগে লগে গৌৰৱে বিচাৰিছে মুছলমানৰ ভোট সেয়েহে ঈদৰ নামাজত অখিল গগৈৰ সৈতে এইদৰে বহি গ'ল গৌৰৱ গগৈ ৰ'ব
ইয়াৰ আগতে এটা কথা ভাবি চাবচোন, রাজ্য তথা দেশত কোনো এজন হিন্দু নাগরিক আছে নেকি যি ঈদৰ দিনা নামাজ পঢ়িবলৈ মসজিদলৈ যায়? আপুনি আমাৰ চুপুৰীৰ কাষৰ কোনো এজন হিন্দু ব্যক্তিক দেখিছে নেকি যিজনে ঈদৰ দিনা নামাজ পঢ়ে? স্বাভাৱিকতেই নাই দেখা, কিয়নো তেওঁলোকে ধৰ্মৰ ৰাজনীতি নেখেলে। কিন্তু ৰাজনীতিবিদে ধৰ্মৰ ৰাজনীতি খেলে, আৰু ধৰ্মৰ ৰাজনীতি ৰাজনীতিবিদে খেলাৰ বাবে মুছলমানৰ ভূত পাবলৈ হিন্দু হৈও এতিয়া ঈদৰ নামাজত বহিছে গৌৰৱ গগৈ। আপুনি হয়তো প্ৰশ্ন কৰিব, গৌৰৱ গগৈ ঈদৰ নামাজত বহাত বেয়া কথা নেকি? এয়া কেতিয়াও বেয়া কথা নহয়। কিন্তু আমি প্ৰশ্ন কৰিছোঁ, কোনো এজন হিন্দু নাগৰিকে ঈদত নামাজ নপঢ়ে যদিও ৰাজনীতিবিদে ঈদত নামাজ পঢ়িবলৈ কিয় যায়? একমাত্ৰ মুছলমানৰ ভূতৰ স্বাৰ্থত এই কাৰ্য নকৰে। মই আজি পবিত্ৰ ঈদৰ দিনত মই অসমবাসী ৰাইজক ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আল্লাহে যে সকলো ঘৰত শান্তি সম্প্ৰীতি এটা উজ্জ্বল ভৱিষ্যতলৈ আনে তাৰ বাবে মই কামনা কৰিছোঁ, আৰু আল্লাহে যে আমাক সকলোকে বিপদৰ পৰা আঁতৰত ৰাখে সেইটো কামনা কৰিছোঁ। লগতে এই অসম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অসম, মাধৱদেৱৰ অসম, আজানপীৰৰ অসম, লাচিত বৰফুকনৰ অসম হৈ থাকে, এই পৰম্পৰা আমি ধৰি ৰাখোঁ, এই সংস্কৃতি আমি ধৰি ৰাখোঁ, তাৰ বাবে মই সকলোৰ পৰা কামনা কৰিছোঁ। এইবাৰ এই ব্যক্তিজনক মন কৰক, মূৰত টুপি পিন্ধি মুছলমানৰ পোচাক পিন্ধি আগুৱাই অহা ব্যক্তিজনক ভালকৈ চাওক। এওঁ আন কোনো নহয়, এওঁ হৈছে প্ৰদ্যুৎ বৰদলৈ। প্ৰদ্যুৎ বৰদলৈ এইবাৰ নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী। নগাঁও লোকসভা সমষ্টিত হিন্দুতকৈ মুছলমান ভোটাৰৰ সংখ্যা অধিক, গতিকে মুছলমান ভোটাৰ অসন্তুষ্ট হলে কোনো ক্ষেত্ৰতে নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰদ্যুৎ বৰদলৈ জিকিব নোৱাৰিব। সেয়েহে হিন্দু হৈও ঈদৰ নামাজত ভাগ ল'লে প্ৰদ্যুৎ বৰদলৈ, কিয়নো প্ৰদ্যুৎ বৰদলৈক লাগে মুছলমানৰ ভোট। এমাহ জোৰা কৃত্য সাধন আৰু আত্মশুদ্ধিৰ পিছত এই পবিত্ৰ ঈদ উল ফিতৰ উদযাপন কৰা হয়, আৰু এই অঞ্চল মোৰ নগাঁও সংসদীয় এলেকাৰ অন্তৰ্গত। গতিকে ইয়ালৈ এই পবিত্ৰ সমূহীয়া নামাজৰ এটা ডাঙৰ শক্তি আছে। মই নামাজ পঢ়িব নাজানো, কিন্তু ভক্তিৰে সৈতে মই ইয়ালৈ আহিছোঁ আৰু ৰাইজৰ মই দোৱা বিচাৰিছোঁ। হাগ্ৰামাই পৰিধান কৰিলে আৰবীয় পোচাক, ঈদ উপলক্ষে হাগ্ৰামা মহিলাই চিলাইছে নতুন পোচাক, মুছলমান সমাজক সন্তুষ্ট কৰাৰ প্ৰয়াস হাগ্ৰামা। ভালকৈ চাওক হাগ্ৰামা মহিলাৰী, হাগ্ৰামা মহিলাই কি পোচাক পৰিধান কৰিছে ভালকৈ মন দি চাওক। হাগ্ৰামা মহিলাই কোনো বড়ো পোচাক পৰিধান কৰা নাই। হাগ্ৰামা মহিলাৰ সাধাৰণতে বড়ো জনগোষ্ঠীয় পোচাক পৰিধান কৰা আমি দেখা নাপাওঁ, কিয়নো হাগ্ৰামা মহিলাৰী বড়ো জনগোষ্ঠীৰ প্ৰতিনিধি, গতিকে হাগ্ৰামাই বড়ো ভোট পাবই। কিন্তু হাগ্ৰামা মহিলাৰীকো লাগে মুছলমানৰ ভোট, সেয়েহে একেবাৰে আৰবীয় পোচাক পৰিধান কৰি মুছলমানৰ ভোট বিচাৰি নামাজত বহি গ'ল হাগ্ৰামা মহিলাৰী। এয়া হৈছে দেশৰ ৰাজনীতিবিদৰ প্ৰকৃত স্বৰূপ। ঈদ আহিছে, ঈদ উপলক্ষে মুছলমানৰ ভোট লাগে লুৰিণজ্যোতি গগৈকো। গতিকে লুৰিণজ্যোতি গগৈও ডিব্ৰুগড়ৰ মছজিদলৈ আহি গ'ল। অৱশ্যে লুৰিণজ্যোতি গগৈয়ে গৌৰৱ গগৈ বা প্ৰদ্যুৎ বৰদলৈৰ দৰে মুছলমানৰ টুপি পৰিধান নকৰিলে, বৰঞ্চ লুৰিণে এখন গামোচা লৈ এটা মছজিদলৈ আহিলে, আন বিভিন্নজনৰ সৈতে দোৱা বিচাৰিলে লুৰিণজ্যোতি গগৈয়ে। পবিত্ৰ ঈদ উপলক্ষে মই সমগ্ৰ ইছলাম ধৰ্মী ৰাইজক লগতে সমগ্ৰ অসমবাসীক মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা ৰাখিছোঁ পবিত্ৰ ঈদে সমগ্ৰ মানুহৰ মাজলৈ, সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকৰ মাজলৈ সমন্বয়ৰ এটা বতৰা কঢ়িয়াই আনিব। আমি সকলোৱে বিচাৰোঁ শান্তি, সমন্বয়, সম্প্ৰীতি, ভাতৃত্ববোধ আৰু মানৱীয় প্ৰমূল্য, যাৰ যোগেদি এখন উন্নত সমাজ গঢ়িব পাৰি। গতিকে আমি এই শুভ ক্ষণত, ঈদৰ এই পবিত্ৰ ক্ষণত আমি আল্লাহৰ ওচৰত আমি দোৱা কৰিছোঁ যাতে যিবোৰ হাতাম পুৰুষে ঐক্য সমন্বয় সম্প্ৰীতি যিটো বৰভেটি অসমত আছিল সেইটো যাতে পুনৰ ঘূৰি আহে। সাম্প্ৰদায়িক শক্তিসমূহে আমাৰ মাজত যি বিভাজন, সংকীৰ্ণতা আৰু ঘৃণাৰ সৃষ্টি কৰিছে এইবোৰ নাইকিয়া হৈ আমাৰ ঐতিহ্যপূৰ্ণ এই সমাজখন য'ত সমন্বয় মানৱীয় প্ৰমূল্য আটাইতকৈ বেছি গুৰুত্ব পাইছিল সেই সমাজখন যাতে পুনৰ প্ৰতিষ্ঠা হয়, আমি সকলোৱে যাতে শান্তি, সমন্বয় আৰু সম্প্ৰীতিৰে আমাৰ সমাজখন যাতে গঢ়িব পাৰোঁ তাৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ। এইবাৰ ধুবুৰীৰ এই দৃশ্য মন কৰক, ৰকিবুল হুছেইনে নতুন পোচাক পৰিধান কৰিছে, ঈদ উপলক্ষে বিশেষ ধৰণৰ পোচাক পৰিধান কৰিছে ৰকিবুল হুছেইনে, মূৰত এটা মুছলমান লোকসকলে পৰিধান কৰা টুপি, চকুত ছানগ্লাছ। ধুবুৰীত ঈদৰ নামাজত ভাগ ল'লে ৰকিবুল হুছেইনে। ঈদগাহত আজি মই সমূহীয়া নামাজ আজি পঢ়িলোঁ। এই পবিত্ৰ ঐতিহাসিক
ধুবুরী ঈদগাহর পরা সকলকে ধুবরীবাসী রাইজক মই ঈদ মুবারক জ্ঞাপন করছি। ধুবরীবাসী রাইজর লগতে সমগ্র অসমবাসী দেশবাসী রাইজক মই ঈদ মুবারক জ্ঞাপন করছো। বিগত এটা মাহ রোজা রাখি এবাদত বন্দগী করে আজি আমি সমূহীয়াভাবে ঈদর নামাজ পড়িলো। আমি সদায় ঈদর নামাজ পড়ো, কি এইবার অল্প সুকিয়া এইটাই পাইছো যে যাকালিলেকে ইমান গরম, এইবার রোজাত ইমান গরম অন্তকন্ত শুকাই গেছে, কিন্তু আজি হঠাৎ আপনার ইমান ধুনিয়া বতর, এনেকা ধুনিয়া আপনার বতাহ মারিছে, এনেকা একটা অনুভব হয়েছে যে আমাক আল্লাহ তালায় যা মাহটো রোজা রাখার পিছত যেন কবুল করেছে, আমার যেন সকলো গুণা মাফ হয়েছে, আমি যেন সকলে সুখে শান্তিয়ে থাকিব পাৰিম আজির এই পবিত্র ঈদর দিনত, তেনেকুৱা এটা বার্তা দিয়া যেন আমার অনুভব হয়েছে। ঈদর নামাজত ভাগ লওয়া দেখা নগল বিজেপির এজনও প্রার্থী, ভাগ নললে বিজেপি মিত্রজোটর প্রার্থী। ইয়ার অর্থ কি? বিজেপি বা বিজেপির মিত্রজোটর প্রার্থী মুসলমানের ভোট বিচারি নামাজ পোহর পর বিরত থাকিল কি? গৌরব গগৈ, অখিল গগৈ, লুড়িনজ্যোতি গগৈ অথবা প্রদ্যুৎ বরদলে নামাজ পড়িব নাজানে, তৎসত্ত্বেও মুসলমান ভোটারের স্বার্থত মুসলমানের দরে পোশাক পরিধান করে মসজিদত বহি দোয়া মাঙিলে এইদরে। আসলতে ভ্যাকসন প্রতিযোগিতার প্রতিযোগীর দরে এনে ধরনের পোশাক পরিধান করে একমাত্র মুসলমান ভোটারক আকর্ষিত করবলে চেষ্টা চলালে। ব্যুরো রিপোর্ট, এনবি নিউজ। ভ্যাকসন প্রতিযোগিতার ভাগ লওয়া এই সকল তথাকথিত হিন্দু নেতায় আজি কব বিচারে ঈদ হয়েছে সমন্বয়ের প্রতীক। হয়, ঈদ সমন্বয়ের প্রতীক, কিন্তু আমি প্রশ্ন করছো দুর্গা পূজা কি ভেদাভেদর প্রতীক নাকি? দুর্গা পূজার দিনা কিয় ইসলাম ধর্মী লোকসকলে পূজা করবলে নাযায় বা পূজা করবলে নোযার বাবে আমি সেই মানুষজনক ভোট দিয়ার পর বিরত থাকো নাকি? এবার আহি আছে রঙালী বিহু, রঙালী বিহুর দিনা হিন্দুর ভোট বিচারি আমিনুল ইসলামে ধুতি কুর্তা পিঁধি ঢোলর সেও মারিব নাকি? বিহুর দিনা হিন্দুর ভোট বিচারি প্রদ্যুৎ বরদলে ধুতি কুর্তা পিঁধি ঢোলর সেও মারিব নাকি? এইবর প্রশ্ন এটা জানার প্রয়োজন হয়েছে।